এইটো এটা হেৰি হয়, টি হাউচ হয়। গোটেই গাঁওখনত মানে গোটেই বিভিন্ন ধৰণৰ ঘৰ আছে। ধৰক এইখন যদি ঘৰৰ ড্ৰয়িং ৰুমত যদি আঁৰি থোৱা থাকে, আমাৰ বস্তুটো হৈছে এটা মানে ইণ্টেৰিয়ৰ মানে ডেকৰ বুলি ক'ব লাগিব, ডেকৰ চলিউশ্যন, যিকোনো মানে সজোৱা পজোৱাৰ ক্ষেত্ৰত আমি সহায় কৰিব পাৰোঁ। মই আছোঁ বৰ্তমান শিৱসাগৰ জিলাৰ নেমুগুৰি পটীয়া গাঁৱত হয়, আৰু আপোনালোকক আজি দেখুৱাম বাঁহ বেতেৰে তৈয়াৰ কৰা সামগ্ৰীৰ এখন আৰ্ট ষ্টুডিঅ', আৰু ইয়াৰ নাম হৈছে প্ৰাৰম্ভ। অসমীয়াত ক'বলৈ গ'লে প্ৰাৰম্ভ হয়, আৰু ইয়াত দিছে ষ্টন ক'বলৈ গ'লে প্ৰাৰম্ভ হয়। এয়া চাওক, ইয়াৰ ভিতৰত আপোনালোকে কি কি আছে আপোনালোকে সকলো দেখুৱাম, ইয়াত কেনেকৈ কিদৰে তৈয়াৰ কৰা হয় এতিয়া বলক দেখুৱাই লওঁ। এইফালে ৱাহ, খুব ধুনীয়া, এইফালে বেতৰ, এইফালে বাঁহ, এইফালে চাব পাৰে। আৰু তলত দেখিছে এইবিলাক শিলগুটি দি আছে মাটিৰ ওপৰত, শুকান শুকান, খুব ধুনীয়া হয়। এইফালে চাওক, আপোনাক ভালকৈ অলপমান দেখুৱাই দিছোঁ, তাৰপৰা দাদাৰ পৰা জানিব পাৰিম কেনেকৈ কি কৰে ইয়াতে। এয়া হৈছে এই আৰ্ট ষ্টুডিঅ'ৰ দাদা হয়, তত্বাধিকাৰী বুলি ক'ব লাগিব। নমস্কাৰ দাদা। নমস্কাৰ নমস্কাৰ দাদা, নামটো ক'ব? মোৰ নাম পংকজ ৰাইডঙীয়া। পংকজ ৰাইডঙীয়া ন? দাদাৰ পৰা সকলো কিছু মানে কথা গম পাম, তেওঁ কেনেদৰে ষ্টাৰ্ট কৰিছে আৰু কেতিয়াৰ পৰা কিমান দিনৰ পৰা কৰিছে আপুনি কওকচোন। এতিয়া আপুনি কিমান দিনৰ পৰা এইটো ষ্টাৰ্ট কৰিছে? এইটো ষ্টাৰ্টটো প্ৰচেষ্টা এক বছৰমান হৈ গ'ল, এক বছৰ দুবছৰ হৈ গ'ল। আমি বেংগলোৰতে আনুষ্ঠানিকভাৱে আৰম্ভ কৰিলোঁ বস্তুটো, আৰু ইয়াত এই শ্ব'ৰুম মানে এই আৰ্ট ষ্টুডিঅ' খুলিলোঁ আমি 26 জানুৱাৰী এই বছৰ 26 জানুৱাৰী। আৰু দাদা এতিয়া বস্তুবিলাক সকলোবিলাক চিনাকি কৰাই দিব, এইবিলাক দেখিছে খুব ধুনীয়া, দাদাৰ মুখে সকলোখিনি গম দেখুৱাওকচোন এইবিলাক। এইবিলাক আচলতে ডি ফুডৰ স্কাল্পচাৰ, ডি ফুডৰ উড ৱৰ্কিং। এইবিলাক আচলতে ডি ফুডটো আমি এইটো বুলি কওঁ যিটো বস্তু পুখুৰী পৰি থাকে বহুত দিন বা পানীৰ পৰা উটি আহে, সেইবিলাকৰ মানে বেয়া বস্তুখিনি, কাঠৰ কিছুমান যিখিনি মানে বহুত পলস মানে যিখিনি ষ্ট্ৰং পাৰ্ট নহয় সেইখিনি এৰি গুচি যায়, আৰু যিখিনি অৰিজিনেল পাৰ্ট, যিখিনি একদম হাৰ্ডি ষ্ট্ৰং পাৰ্টটো থাকি যায়, আৰু সেইখিনিক লৈ আমি এই বস্তুখিনি বনাইছোঁ ভাস্কৰ্য কিছুমান। এইবিলাক হ'ল গ্ৰাইণ্ডিঙৰ কৰাই, এইটো মানে এইটো মিক্স মিডিয়া বুলি ক'ব লাগিব, মিক্স মিডিয়া বুলি ক'ব লাগিব। এইটো এটা উট পক্ষী হয়, এইটো সেই ওপৰখিনিত মই এইখিনি নিজে কাৰ্ভিং কৰিছোঁ, উট কাৰ্ভিং, আৰু বাকী যিখিনি এইখিনি মানে আমাৰ প্ৰাকৃতিক ভাৱে যিখিনি পাইছোঁ। তাৰপিছত সেইফালে এজন আছে, সেইজন জোতা মিস্ত্ৰী হয়, সেইজন এইটো চিমেণ্টৰ হয়, এইটো পঢ়ি থকা দিনতে মই বনোৱা। তাৰপিছত এইবিলাক বাঁহৰ গছৰ ডাঙৰ মোহাইদি কিছুমান কাম কৰিছোঁ, বাঁহৰ মোহাইদি। ইয়াত বিভিন্ন মানে কোন সকলো মিডিয়ামৰ কাম হয়, যেনেকৈ বাঁহ, বেত, লোহাৰ বা ইপক্সি, সব বিধৰ কাম হয়। এইটো আমাৰ বস্তুটো হৈছে এটা মানে ইণ্টেৰিয়ৰ মানে ডেকৰ বুলি ক'ব লাগিব, ডেকৰ চলিউশ্যন, যিকোনো মানে সজোৱা পজোৱাৰ ক্ষেত্ৰত আমি সহায় কৰিব পাৰোঁ যিকোনো কিবা। আৰু এইটো কি বুলি কয়? এইটো সেই তেনেকুৱা পুৰণা সেই পানীত উটি অহা কাঠৰ পৰাই বনোৱা হৈছে বস্তুটো, নদীৰ পৰা অহা বস্তুটো হৈছে। আৰু এইবিলাক জাকৈ, এইবিলাক সেই এইবিলাক ফুল চুল থোৱা ষ্টেণ্ড, এইবিলাক একুৰিয়ামো আমি ঘৰতে বনাইছোঁ। এইবিলাক কি আপোনালোকে ঘৰতে বনাইছে? এইবিলাক ঘৰতে বনাইছোঁ। মাছ চাছ আছে, অলপ মাছ অলপ কমেই আছে, মাছখিনি অলপ হেৰি হ'ল, কাৰোবাক আমি দিবলগীয়া হ'ল মাছখিনি। এইটো আপোনাৰ এইবিলাক গছবিলাক সঁচা সঁচি গছ, অৰিজিনেল গছ এইবিলাক। এইটো এটা সেই একুৰিয়ামেই হয়, এইটো প্লেণ্টেড একুৰিয়াম বুলি কওঁ আমি। কাছৰো আছে ভাইটি, সেই লাইটটো আছে, এই কেবুলডালো গৈ লাইট এটা আছে দি দিয়াচোন, অলপ অলপ লেতেৰাও হৈ আছে বাৰু। মাছ আছে ন? মাছ আছে, মাছ আছে, কাছৰো আছে। কাছজনী আমি বাহিৰৰ পৰা অনা, আৰু আমি এতিয়া এইফালে তেওঁৰ দাদাৰ পৰা সকলোখিনি এটা গম পাম।
এইখিনি মই অলপ চমুকৈ কৈ দিছোঁ। এইখিনি আমাৰ বাঁহ বেতৰ যিখিনি আমাৰ ট্ৰেডিশ্যনেলি আমাৰ গাঁৱৰ মানুহবিলাকে অতীজৰ পৰা বনাই আহিছে, তাক এটা নতুন মই কিছুমান পৰা নতুন এটা ৰূপ দিছোঁ, যেনেকৈ অলপ মডিফাই কৰিছোঁ। এই বাঁহৰ ট্ৰেবিলাক আগতে বনোৱা নাছিলে, এতিয়া বনাবলৈ আৰম্ভ কৰিছে। এইবিলাক ফুল চুল ৰাখিব, প্লাষ্টিকটো মানে ঢাকিবলৈ আমি মানে এনেকৈ ব্যৱহাৰ কৰিব পাৰিম। ঘৰ ভাল লাগিব বাঁহৰ, খুব ধুনীয়া লাগিছে, ধুনীয়া। তো এইখিনি গোটেইখিনি তেনেকুৱা, এইবিলাক নাঙল আছে, নাঙল। আমি আৰু এটা সৰু পদক্ষেপ লৈছোঁ কি আমাৰ যিখিনি আমাৰ বহুমূলীয়া যিখিনি হেৰাই যাবলগীয়া সম্পদ কিছুমান আছে, যেনেকৈ তাঁতশাল, নাঙল, এইবিলাক আমি এটা সৰু মানে এটা সৰু মিনিয়েচাৰ কৰি বস্তুবিলাক বনাইছোঁ, যাতে ল'ৰা ছোৱালীয়ে বুজি পায় বা আমি ঘৰৰ ভিতৰতে সংৰক্ষণ কৰি থ'ব পাৰোঁ, নহ'লে এইখিনি হেৰাই যাব। আজিকালি আমাৰ কাৰো গাঁৱতে বহুত মানুহৰ ঘৰত নাঙল নাথাকে, তো এইখিনি আমি চেষ্টা কৰিছোঁ যাতে মানুহে পাহৰি নাযায়। তাৰপিছত এইখন হৈছে ইপক্সি ৰেজিন টেবুল, এইখন এইটো এই মেটেৰিয়েলটো এটা গ্লাছৰ দৰে হেৰি দিয়ে, গ্লাছৰ দৰে ই অনুভৱ মানে ফিলটো কৰে, কিন্তু এইটো গ্লাছ নহয়, ব্ৰেকেবল নহয়, এইটো মৰিয়াই ভাঙিব নোৱাৰি, এইটো গ্লাছ নহয়। এইটো আমাৰ অসমত বা ভাৰতৰ খুব নতুনকৈ হৈছে এই কামটো ডেভেলপ হোৱা। ইয়াৰ তলত কাঠ আছে নেকি? ইয়াৰ তলত কাঠ আছে, এইখন হয়, এইখনো এপক্সি, এইখনো এপক্সি। এই কাঠটো মানে কেনেকুৱা ধৰণৰ কাঠ হ'ব লাগিব? এইটো কাঠ যিকোনো কাঠে হ'ব, আমি অলপ ভাল কাঠে ইউজ কৰিছোঁ। এইটো বেয়া কাঠো যদি আমি ওপৰত দি দিওঁ, সেই কাঠটো একো নহয়, জাউতি যোগীয়া হৈ যাব। আৰু এইটো হৈছে এইটো আমি ধৰ এইটো আমাৰ এটা নাঙল পেপা লৈ এটা কিবা ট্ৰফি টাইপৰ বনাইছে বা এৱাৰ্ড ফাংচনত ব্যৱহাৰ কৰিছে, অসমীয়া জাতীয় এটা চিন আৰু চিন আৰু আৰু এইটো নাঙল নাঙল জুৱলি খুব ধুনীয়াকৈ বনাই ৰাখিছে। এইটো ঢেঁকী, এইটো ঢেঁকী, ঢেঁকীটো আমাৰ প্ৰায় গাঁৱত নাইকিয়া হৈছে, নাইকিয়া হৈছে। আৰু এইফালে এইখন আপুনি অলপ কৈ দিব, এইখনো সেই একে, গোটেইখিনি সৰু সৰুকৈ বনাই এখন পেইণ্টিঙৰ দৰে আমি ঘৰত যাতে লগাব পাৰোঁ, বা এখন হোটেল বা ৰেষ্টুৰেণ্টত বা স্কুলৰ প্ৰজেক্ট, স্কুলতো ব্যৱহাৰ কৰিব পাৰিব, ল'ৰা ছোৱালীক বুজাবলৈ সুবিধা হ'ব। এইখন ধৰা, এইটো নাঙল, এইটো জাপি, এইটো পলহ, এইখন এখন জাকৈ, জাকৈ সৰু সৰু নহয় জানো, আৰু ইয়াতো ঢেঁকী, গোটেইখিনি মানে এইটো এটা জুলুকি। এতিয়া এটা কথা মই এনেই ইয়াতে উল্লেখ কৰিব বিচাৰিছোঁ, এইটো মানুহে ভাবিছে যে সৰু বস্তুৰ দাম বহুত কম, তেনেকুৱা নহয় আচলতে, এইটো বনাবলৈ বহুত কষ্ট লাগে, এদিন সম্পূৰ্ণ এটা দিন লাগি যায় বনাবলৈ। আৰু সেই কেমেৰাটো বহুত পুৰণি, সেইটো কেমেৰাটো মই সেই কলেজত পঢ়ি থাকোঁতে কিনো, বিবিটৰ কেমেৰা। কিমান বছৰমান হৈ গ'ল এইটো? কমেও 25 বছৰমান হ'ল। আৰু এইটো ধৰা হেৰি ৰীল ভৰোৱা কেমেৰা, ৰীল ভৰোৱা কেমেৰা। এইপিনে কিছুমান হেৰি আছে, ঠগা চগাবিলাকো আমি বনাওঁ, এইফালে ঠগা বনাওঁ। এইটো এটা হেৰি হয়, টি হাউচ হয়, গোটেই গাঁওখনত মানে গোটেই বিভিন্ন ধৰণৰ ঘৰ আছে, ধৰা পুৰণা কাঠটোৰ পৰাও যে কিবা এটা বনাব পাৰি। এইটো এটা সুৰংগ, সুৰংগ আছে, এইবিলাক ষ্টেপছ হয়, এনেকৈ গৈ উঠি ষ্টেপত উঠি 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 এইপিনেদি গেট এখন পায়, গেট এখন পায়, গেটৰ পৰা এইখনো বৰ ইণ্টাৰেষ্টিং। এইখন এইখন এখন দলং আছে, দলং আছে ন, দলং আছে। আৰু এইবিলাক ইয়াৰ ওপৰত ঘৰ, ঘৰ আছে, খুব ইউনিক বুলি ক'ব লাগিব, ইউনিক ষ্টাইলত মানে তৈয়াৰবিলাক ৰাখিছে। এইটো চাব পাৰে, এইটো বহুত, এইটো ভাবিছ কিমান সৰু সৰু কৰিব নোৱাৰে, সৰু সৰু কামি নহয় জানো, সৰু সৰু টঙালেদি, টঙাল টঙালেদি বনায়, হয় হয়। এইটো কিন্তু আমাৰ ঘৰত যিবিলাক আছে মানে ক'বলৈ গ'লে সেইবিলাক ডাঙৰ ডাঙৰ হয়, টঙালবিলাক আমাৰ এইটো অঞ্চলত এইখিনি কাৰণে বিৰাট ফেমাছ হয়, যিহেতু নেমুগুৰিত বনায় বাঁহ বেতৰ কাৰণে বহুত ফেমাছ হয়। এইবিলাক কিছুমান লাইটৰ শ্বেড আছে, তাৰপিছত এইবিলাক আমাৰ আসন হয়, গুৰু আসন হয়, গুৰু এইবিলাক হাতী কাছ পৰ্যায়ত বনাই দিওঁ, মানে 2500ৰ পৰা আমাৰ 10,000লৈকে আছে, বা তাতকৈ বেছিও কষ্টলিও আমি বনাব পাৰোঁ, তেওঁ মানে কাষ্টমাৰক লৈ কথা আৰু তেওঁলোকে কেনেকুৱা ধৰণৰ বিচাৰে। আৰু এইবিলাক জাপি, এইটো আমাৰ লোকেল যিটো পথাৰলৈ জাপি, এইটোকে অলপ মানে মডিফাই কৰিছোঁ আমি। আৰু যে দাদা ইয়াত যে এটা মই বস্তু এটা দেখিছোঁ, ইয়াত অলপ জিলিকনি এটা উঠি আছে, আমি সেই বাৰ্নিছ কৰিছোঁ, বাৰ্নিছ কৰিছোঁ, পটকৈ বেয়া হৈ নাযায়, পটকৈ বেয়া হৈ নাযায়। আৰু এইফালে কি আছে, এইটো এইটো সেই গছৰ মুহাৰ পৰা বনায়, এইটো লাইটৰ শ্বেড হয়, লাইটৰ শ্বেড হয়। আৰু এইবিলাক কি আছে? এইবিলাক ছোৱালীয়ে চুলিত মৰা,
এটো ধৰ আমাৰ নৰমেল পাচিটোকে এটো এটা হেন্ডেল বনাই দিলোঁ হেন্ডেল বনাই দিছোঁ এতিয়া ধৰ ফ্ৰুটছ ভেজিটেবল এবিলাক খাব পাৰিব বাস্কেট হেৰি থব পাৰিব সকলোটো আপোনালোকে ইয়াতে বনায় বাঁহ বেতৰ কিছুমান কাম আমাৰ গাঁৱৰ মানুহবিলাকে বনায় আৰু বাকী যিখিনি তুমি দেখিছা ভাস্কৰ্য বা লোহাৰৰ কাম বা কাঠৰ কাম সেইখিনি আমি ইয়াতে কৰোঁ আমাৰ ঘৰতে কৰোঁ বা আমাৰ ফেক্টৰী এটা আছে আৰু এইখিলা এইখিলা পাত নহয় জানো হয় হয় এইখিলা সূতাই বনোৱা এইখিনি আমাৰ জাপি আছে ইয়াত পাচি আছে মানে এইখিনিকে এটা লাইম লাইটৰ শ্বেডৰ দৰে আমি ব্যৱহাৰ কৰিছোঁ যাতে বাহিৰত কেতিয়াবা ধৰক বাহিৰৰ মানুহে বুজি পায় যে এইখিনি বস্তু এনেকৈও ব্যৱহাৰ কৰিব পাৰে তেতিয়া কি হ'ব বস্তুটো আমাৰ এয়া মানুহখিনিৰ কাৰণে ভাল হ'ব তেওঁলোকে মানে কিবা এটা উৎপাদন বা কৰিবলৈ সুবিধা পাব অৰ্থনৈতিকভাৱে টনকিয়াল হ'ব সেই তেনেকুৱা এটা মানে মনত ভাবি ৰাখিছোঁ এইটো এটা পেন ষ্টেণ্ড হয় পেনটো থ'ব পাৰি বা এটা মোবাইলো ৰাখিব পাৰি এনেকুৱা ধৰণৰ আমি ঢেৰ বনাইছোঁ ফেক্টৰীত বনি আছে যাতে পুৰণা কাঠ টুকুৰাৰ পৰা আমি কিবা এটা বনাব পাৰোঁ যাতে ৱেষ্ট নহয় ইক' ফ্ৰেণ্ডলি হৈছে বস্তুটো তাতে সেই তেনেকৈ ভবা হৈছে এইটো মানে ট্ৰফিৰ কাৰণে বহুত বেষ্ট গোটেই এইটো চাই লওক ট্ৰফিৰ কাৰণে বেষ্ট এইটো বাঁহৰ মুহা হয় বাঁহৰ মুহাৰ পৰা এটা মানে পৰ্ট্ৰেইট বনোৱা হৈছে এইখন বাঁহৰ আৰাম কৰিব পৰা চকী আৰু বাৰাণ্ডাত বহি বেলকনিত বহি এখন 35 মান হ'ব আমি হোম ডেলিভাৰী দিওঁ হয় হয় এইবিলাক ধৰা বনছাই এই বনছাই হিচাপে মানে বনাব বিচাৰিছোঁ এইবিলাক বাগান বুলিয়ে হয় বনছাই আৰু আছে বাৰু দেখাম তোমাৰ এইবিলাক আমাৰ লোকেল কপৌফু এইবিলাক লোকেল এইবিলাক লোকেলবিলাক এইবিলাক লোকেল এইজোপা অলপ বেলেগ প্ৰজাতি বেলেগ প্ৰজাতি এইফালে এইজোপা এজোপা কপৌ ফুল বেলেগ এইবিলাক আমি বনছাই হিচাপে বনাব বিচাৰিছোঁ ধৰা নামটো ময়ো নেজানো এইটো হাবিয় বা কালে এইজোপা সোপাজিয়া বুলি কয় এইজোপা বহুত বিৰল হয় এইজোপা অসমত তেনেকে পাবলৈ নাই ক'ৰ পৰা আনিছিলে এইটো সেই হাবিৰ পৰাই অনা হাবিৰ পৰা অনা আৰু ইয়াত দেখিছোঁ ইয়াত অলপ বেলেগ বেলেগ প্ৰজাতি কপৌ ফুল আছে আহকচোন দেখাই দিয়ক অলপ এইবিলাক কিছুমান অৰুণাচলৰ পৰা কালেক্ট কৰা হৈছে অৰুণাচলৰ পৰা ন এইবিলাক ধৰ মোৰ ভাল লাগে এই মুহাটো যেতিয়া ইহঁতি শিপাই খামুচি ধৰে খামুচি ধৰে ফুলে গৈ এই মুহাবিলাকো ব্যৱহাৰ হৈছে এতিয়া এই মই সিমান অৰ্কিডৰ বিষয়ে সিমান মোৰ ডেপ নলেজ নাই যে নামবিলাক চব চাইণ্টিফিক নাম হয় মনত ৰাখিবলৈ দিগদাৰ এইজোপা এয়াৰপ্লেন হয় এইজোপাত মানে তোমাৰ ইণ্টাৰেষ্টিং হয় এইজোপাত মানে হেৰি নালাগে মাটি চাটি নালাগে ফুলো ফুলে ডাইৰেক্ট ওপৰত কপৌ ফুল টাই মানে এটা প্ৰজাতি টাইপৰ খালি কেৰেলাত বস্তুটো বেছিকৈ হয় বা বা বাহিৰৰ দেশত থাইলেণ্ড চাইলেণ্ডৰ পৰা মানুহে আনে কিছুমান এইটো এজোপা এজোপা কপৌৰে হয় বোৱাৰী কপৌৰ বুলি কয় এইখিনি সৰু সৰু বাঁহৰ কালেকশ্যন এইটো হৈছে দাদাহঁতৰ ৱৰ্কশ্বপ বুলি ক'ব লাগিব ইয়াতে সকলোখিনি বনায় আৰু দাদাই দেখুৱাই দিব ইয়াতে আমি কাম আৰম্ভ কৰোঁ আৰু ইয়াতে অলপ মানে লোহাৰৰ বাঁহৰ এইবিলাক কাম কৰি আছে তেওঁলোকে
এখন এখন চকি বনায় এইবিলাক পেনৰ ষ্টেণ্ড বনাই আছো এটো হে কলম থোৱা ষ্টেণ্ড হয় মোবাইলো থব পাৰিব এখন যদি ঘৰৰ ড্ৰয়িং ৰুমত যদি আঁৰি থোৱা থাকে এইবিলাক যদি ৰং কৰি দেখিছেনে খুব ধুনীয়া হয় সম্পূৰ্ণ অসমীয়া সমাজৰ এটা নাঙল আৰু গৰুহালৰ এয়া দেখিছেনে জুৱলি আৰু এয়া আছে মৈ চব খুব ধুনীয়া হয় এটা ইউনিক ষ্টাইল বুলি ক'ব লাগিব আৰু এইফালে হৈছে এইখিনি লাইট দেখিছে আৰু যদি এইখিনি বস্তু যদি আপোনাৰ যিমানখিনি দেখুৱালোঁ আৰু এইখিনি সকলোখিনি বিক্ৰীৰ কাৰণে তেওঁ ৰাখিছে আৰু যদি আপোনালোকে লাগে মই আপোনালোকে ইয়াত কণ্টেক্ট নাম্বাৰ দি দিছোঁ আৰু ইয়াৰ কাৰ্ডো আছে কাৰ্ডো দি দিছোঁ আপোনালোকে চাই ল'ব আৰু কণ্টেক্ট কৰি ইয়ালৈ নিবলৈ আহিব পাৰিব এতিয়া শেষত আপোনালোকক এটা বিলুপ্ত প্ৰায় বস্তু দেখুৱাব বিচাৰিছোঁ এইটো হৈছে গৰুৰ গাড়ীৰ চকা হয় এই চক এইবিলাক কিমান বহুত বছৰ পুৰণি হয় এই দাদাজনে ইয়াতে সংৰক্ষণ কৰি ৰাখিছে আপোনালোকক ভালকৈ দেখুৱাম ইয়াত ইয়াত চাওক এইটো হৈছে লোহাৰৰ ৰিং হয় ৰাউণ্ড হয় আৰু ইয়াত কাঠ দিয়া আছে আৰু এইবিলাক চাওক তেওঁ খুব সযতনে ৰাখিছে এইবিলাক ৰং কৰি ৰাখি থকা আছিলে এইফালে চাওক ইয়াত দুটা আছে এয়া আৰু আজি ব্লগটো চাই আপোনালোকে কেনেকুৱা বোলে জনাব যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব সকলোখিনি কৰি দিব আৰু যদি এই বস্তুবিলাক যদি আপোনালোকে কালেকশ্যন ঘৰৰ যদি সজাবৰ কাৰণে কালেকশ্যন কৰিব বিচাৰে তেনেহ'লে ইয়ালৈ আহিব কণ্টেক্ট নাম্বাৰ দিয়া আছে আজিলৈ সমাপ্ত ৰাখিছোঁ ধন্যবাদ জয় অসম।